হে ডেয়াৰ ষ্টুডেণ্টছ ৱেলকাম টু এডান আছাম চ' যোৱা ক্লাছত আমি অনুলিনি ছেভেন চিৰ নাম্বাৰ ফাইভলৈকে কৰিলোঁ আজি আমি নাম্বাৰ ছিক্সৰ পৰা কৰিম তাৰে আগতে চেনেলটোৰ ভিডিঅ'টো যদি প্ৰথমবাৰৰ বাবে চাই আছা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা লগতে বেলাইকণটো দবাই ন'টিফিকেশ্যন অল কৰি ৰাখিবা আৰু লাইক শ্বেয়াৰ কমেণ্ট যি আছে কৰি দিবা এতিয়া অনুলিনিত যোৱাৰ আগত আমি বৰগমলি উলিওৱাৰ কিছুমান পদ্ধতি জানিব লাগিব চ' বৰগমল উলিয়াৰ পদ্ধতি তোমালোকৰ পাৰ্টটোত তিনিটা দিয়া আছে অযুগ্ম সংখ্যাৰ ব্যয় পদ্ধতি দ্বিতীয়টো মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতি আৰু তৃতীয়টো শৰণ পদ্ধতি এতিয়া চোৱা প্ৰথমতে আমি অযুগ্ম সংখ্যাৰ বিয়ক পদ্ধতিৰে ষ্টাৰ্ট কৰিম এতিয়া যিকোনো এটা পূৰ্ণবৰ্গ সংখ্যা লোৱা ধৰা ওৱান টু ওৱান এতিয়া চোৱা এই পূৰ্ণবৰ্গ সংখ্যাটোৰ পৰা আমি ক্ৰমাগতভাৱে অযুগ্ম সংখ্যাবোৰ অকল অযুগ্ম সংখ্যাৰ বিয়োগ কৰিম ক্ৰমাগতভাৱে বিয়োগ কৰিম এতিয়া চোৱা এশ একৈছৰ পৰা আমি ফাৰ্ষ্ট আমাৰ অযুগ্ম সংখ্যাটো কি ওৱান চ' এশ একৈছৰ পৰা আমি ওৱানটো বিয়োগ কৰি দিম এশ একৈছ মাইনাছ ওৱান ইকুৱেল কি হ'ব এশ বিছ হ'ব এতিয়া এই বিয়োগ ফলটোৰ পৰা আকৌ আমি তাৰ নেক্সট অযুগ্ম সংখ্যাটো বিয়োগ কৰিম এতিয়া এশ বিছৰ পৰা ওৱান টুৱেণ্টি মাইনাছ একৰ পিছত অযুগ্ম সংখ্যাটো কি আহে থ্ৰী আহে ছ' ওৱান টুৱেণ্টি মাইনাছ থ্ৰী ইকুৱেল কি হ'ব ওৱান ওৱান ছেভেন এতিয়া ওৱান ওৱান চেভেনৰ পৰা ইয়াৰ নেক্সট অযুগ্ম সংখ্যাটো কি আছে ফাইভ চ' এই ফাইভটো আমি বিয়োগ কৰি দিম ছ' এতিয়া কি হ'ব ওৱান ওৱান টু এতিয়া ওৱান ওৱান টুৰ পৰা ওৱান ওৱান টু মাইনাছ ইয়াৰ পিছত নেক্সটটো কি আছে ছেভেন চ' ছেভেন টু মাইনাছ কৰি দিম ওৱান ওৱান টু মাইনাছ ছেভেন এইটো হৈ যাব ওৱান জিৰ' ফাইভ এতিয়া আকৌ ওৱান জিৰ' ফাইভৰ পৰা আমি ইয়াৰ পিছততো নাইন নাইন টু মাইনাছ কৰি দিম ওৱান জিৰ' ফাইভ মাইনাছ নাইন এইটো হৈ যাব নাইণ্টি ছিক্স আকৌ নাইণ্টি ছিক্সৰ পৰা আমি মাইনাছ কৰিম ইলেভেন ছ' নাইণ্টি ছিক্স মাইনাছ ইলেভেন হৈ যাব এইটি ফাইভ এতিয়া আকৌ এইট্টি ফাইভৰ পৰা আমি মাইনাছ কৰিম থাৰ্টিন এইট্টি ফাইভ মাইনাছ থাৰ্টিন এইটো হৈ যাব ছেভেণ্টি টু এতিয়া আকৌ ছেভেণ্টি টুৰ পৰা আমি ফিফটিন থাৰ্টিনৰ পিছত আহে ফিফটিন ফিফটিন টু মাইনাছ কৰি দিম ছেভেণ্টি টু মাইনাছ ফিফটিন হৈ যাব ফিফটি চেভেন এতিয়া আকৌ ফিফটি চেভেন টু ফিফটি চেভেনৰ পৰা আমি মাইনাছ কৰিব লাগিব ছেভেণ্টিন ফিফটি চেভেন মাইনাছ ছেভেণ্টিন এইটো হৈ যাব ফৰ্টি এতিয়া ফৰ্টিৰ পৰা আকৌ ছেভেণ্টিনৰ পিছত কি আহে নাইণ্টিন নাইণ্টিন টু মাইনাছ কৰি লৈ যাব টুৱেণ্টি ওৱান এতিয়া আকৌ টুৱেণ্টি ওৱানৰ পৰা মাইনাছ কৰিব লাগিব নাইণ্টিনৰ পিছত কি আছে টুৱেণ্টি ওৱান চ' টুৱেণ্টি ওৱান ইকুৱেল জিৰ' হ'ল এতিয়া চোৱা জিৰ' যেতিয়া হ'ব তেতিয়া আমাৰ ষ্টেপবোৰ হিচাপ কৰিব লাগিব কেইটা ষ্টেপত আমাৰ জিৰ' আহিল এতিয়া আমি ষ্টেপকেইটা হিচাপ কৰিব লাগিব এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা দহটা এঘাৰটা ছ' আমাৰ ওৱান ওৱান টুৱেণ্টি ওৱানৰ আমাৰ বৰগমূল হৈ যাব এঘাৰ বুজি পালা এইটো লিখি দিয়া দেয়াৰ ফৰ ৰুট অভাৰ ওৱান টু ওৱান ইকুৱেল হৈ যাব এইটো প্লাছ মাইনাছ হয় সদায় প্লাছ মাইনাছ ইলেভেন ইয়াত যদি আমাক কয় যে অযুগ্ম সংখ্যাৰ বিয়োগ পদ্ধতিৰে অকল ধনাত্মক বৰগমূলটো উলিয়াব লাগে তেন্তে আমাৰ প্লাছ মাইনাছ দিব নালাগে অকল প্লাছ ইলেভেন হ'ব অকল ইলেভেনে হ'ব তো এনেদৰে আমি অযুগ্ম সংখ্যাৰ ব্যয় পদ্ধতিৰে বৰ্গ মূল উলিয়াব পাৰোঁ এতিয়া নেক্সট আহা মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতি যিকোনো এটা সংখ্যা লোৱা পূৰ্ণবৰ্গ এটা সংখ্যা লোৱা ধৰা ওৱান টুৱেণ্টি ওৱানেই লৈছোঁ ওৱান টুৱেণ্টি ওৱান এতিয়া ওৱান টুৱেণ্টি ওৱানক আমাৰ ভাগ কৰিব লাগিব এতিয়া চোৱা ওৱান টুৱেণ্টি ওৱানত আমাৰ একেবাৰে সৰু কি সংখ্যাৰে এইটোক ভাগ যাব একেবাৰে সৰু থ্ৰীৰে নাযায় ফ'ৰেৰে ফাইভৰে নাযায় এইটো এঘাৰৰে যাব অকল এঘাৰৰে যাব এঘাৰ বাৰ ছ' ইয়াৰ বৰ্গমূল হৈ যাব প্লাছ মাইনাছ এঘাৰ বেলেগ এটা লৈ লোৱা বেলেগ এটা পূৰ্ণবৰ্গ সংখ্যা লৈ লৰা ছেভেন টু নাইন লৈ লোৱা ইয়াক হৰণ কৰি যোৱা একেবাৰে সৰু সংখ্যাৰে হৰণ কৰিবা ইয়াৰ দুইৰেতো নাযায় এইটো অযুগ্ম সংখ্যা চ' তিনিৰে যাব তিনিৰে গ'লে এইটো হ'ব টু এইটো ফ'ৰ টু ফ'ৰ এইটো হৈ যাব থ্ৰী আকৌ থ্ৰীৰে যাব চৌব্বিছত যাব আঠ বাৰ এইটো ওৱান চ' এইটি ওৱান এইট্টি ওৱান আমি জানো নাইন ইন টু নাইন ছ' ইয়াৰ বৰগমূল হৈ যাব ৰুট অভাৰ ছেভেন টু নাইন ইকুৱেল হ'ব প্লাছ মাইনাছ থ্ৰী দুটা আছে এটা ল'ব লাগিব ইণ্টু ন দুটা আছে এটা ল'ব লাগিব থ্ৰি ইনটো নাইন ইকুৱেল হৈ যাব প্লাছ মাইনাছ টুৱেণ্টি চেভেন তো এনেদৰে আমি উৎপাদক বিশ্লেষণ পদ্ধতিৰে বৰকুমুলি উলিয়াব পাৰোঁ এতিয়া নেক্সট আহা শৰণ পদ্ধতি ত' শৰণ পদ্ধতিৰ কাৰণে যিকোনো এটা পূৰ্ণবৰ্গ সংখ্যা লৈ লোৱা এইট ফ'ৰ ওৱান এইট ফ'ৰ ওৱান টু এটা পূৰ্ণবৰ্গ সংখ্যা ছ' ইয়াক আমি শৰণ পদ্ধতিৰে বৰগমূল উলিয়াম ত' শৰণ পদ্ধতিত তোমালোকে কি কৰিবা বাওঁফালৰ সৌফালৰ পৰা তোমালোকে জ্বৰ হিচাপে ভাগ কৰি ল'বা সৌফালৰ পৰা ভাগ কৰি আহিবা এ এটা জ্বৰ আৰু এটা জ্বৰ আমাৰ বাওঁফালে এটা থাকক দুটা থাকক কোনো কথা নাই কিন্তু সৌফালৰ পৰা জ্বৰ হিচাপে আমাৰ ভগাব লাগিব ছ' এ এটা জ্বৰ আৰু এটা জ্বৰ দুটা জ্বৰ হ'ল এতিয়া চোৱা এই প্ৰথম জোৰটোত প্ৰথম জোৰটোত আমি পূৰ্ণবৰ্গ সংখ্যাৰে ভাগ কৰিব লাগিব মুঠতে আঠতকৈ এইটো প্ৰথম জোৰত আঠ আছে আঠতকৈ সৰু হ'ব লাগিব কম হ'ব লাগিব আঠতকৈ কম হ'ব লাগিব কিন্তু এইটো পূৰ্ণবৰ্গ হ'ব লাগিব এতিয়া আঠত আঠৰ তলত পূৰ্ণবৰ্গ সংখ্যাটো কি আছে ফ'ৰ আছে নাইন টু আঠতকৈ ডাঙৰ হৈ যায় ফ'ৰৰ বৰ্গ মূল কি হ'ব টু চ' টু ইন টু টু ইকুৱেল হৈ যাব ফ'ৰ ত' ফ'ৰটো বিয়োগ কৰি দিয়া ইয়াত কি থাকিব অকল ফ'ৰ থাকিব চ' ইয়াৰ পিছৰ জোৰটো নমাই আনিব লাগিব ইয়াৰ পিছৰ জোৰটো নমাই আনিলে ফ'ৰ ফ'ৰ ওৱান হৈ যাব এতিয়া চোৱা এই টু যে হ'ল এই টুৰ আমি দুগুণ ল'ব লাগিব নেক্সট ষ্টেপত ইয়াৰ দুগুণ ল'ব লাগিব ইয়াৰ দুগুণ কিমান হয় ইয়াৰ দুগুণ ফ'ৰ হয় এতিয়া চোৱা এই ফ'ৰৰ সৌফালে ফ'ৰৰ সৌফালে আমাৰ যি সংখ্যা দিম ফ'ৰৰ সৌফালে আমি যি যিটো সংখ্যা আমি বহাম সেই সংখ্যাৰে আমাৰ এই গোটেইখিনিক পূৰণ কৰিব লাগিব এতিয়া ধৰা ফ'ৰৰ সৌফালে আমি ওৱান বহুৱালোঁ এতিয়া ওৱান বহালে ফ'ৰ্টি ওৱান হ'ব এই ফৰ্টি ওৱানক আমি ওৱানেৰে পূৰণ কৰিব লাগিব নাইবা যদি টু বহাওঁ তেন্তে আমাৰ এই ফৰ্টি টুক টুৰে পূৰণ কৰিব লাগিব বুজি পালা এতিয়া ইয়াত শেষত আছে ওৱান চ' ওৱান থাকিলে আমাৰ কি সংখ্যাৰে পূৰণ কৰিলে ওৱান হয় নাইন ইন টু নাইন এইট্টি ওৱান ছ' শেকত ওৱান থাকে এককৰ ঘৰত ওৱান থাকে ত' নাইনেৰে পূৰণ কৰিলে ওৱান হ'ব আৰু ওৱানেৰে পূৰণ কৰিলে ওৱান হ'ব চ' ইয়াত চোৱা যদি আমি ওৱান বহাও ফৰ্টি ওৱান ইনটু ওৱান ফৰ্টি ওৱানে হয় চ' আমি ইয়াত নাইন বহাব লাগিব চ' ফৰ্টি নাইন ইন টু নাইন ন নগুণে একাশীৰ এক হাতত আঠ থাকে চাৰি নগুণে থাৰ্টি ছিক্স থাৰ্টি ছিক্স এণ্ড এইট ফৰ্টি ফ'ৰ হৈ যাব ছ' আমাৰ ইয়াত নাইন বহাব লাগিব নাইন বহালে আমাৰ ওপৰতো এটা নাইন বহাব লাগিব চ' ফৰ্টি নাইন ইনটু নাইন ফৰ্টি ফ'ৰ ফ'ৰ ওৱান হৈ যাব চ' সেইটো মিলি গ'ল চ' ইয়াৰ বৰগমূল হৈ যাব টুৱেণ্টি নাইন দেট ফ'ৰ ওৱান ৰুট অভাৰ এইট ফ'ৰ ওৱান ইকুৱেল প্লাছ মাইনাছ ফৰ্টি নাইন বুজি পালা নেক্সট এটা লোৱা ডাঙৰ এটা লোৱা ও ওৱান টু চেভেন ফ'ৰ ফ'ৰ নাইন এইটো এটা পূৰ্ণবৰ্গ সংখ্যা হয় চ' ইয়াক আমি প্ৰথমতে বাওঁফালৰ পৰা আমাৰ প্ৰথমতে আমি সৌফালৰ পৰা জ্বৰ হিচাপে ভগাব লাগিব ছ' এ এটা জ্বৰ এ এটা জ্বৰ আৰু এটা জ্বৰ তিনিটা জ্বৰ হৈ গ'ল এতিয়া চোৱা প্ৰথম জ্বৰটোত চোৱা কি পূৰ্ণবৰ্গ সংখ্যা আমাৰ বাৰৰ ওচৰা ওচৰি আছে ছ' নাইন আছে নাইনটো পূৰ্ণবৰ্গ হয় ছ' নাইন হ'লে এইটো কিৰে পূৰণ কৰিব লাগিব থ্ৰী ইন টু থ্ৰী ছ' থ্ৰী ইন টু থ্ৰী হৈ যাব নাইন এতিয়া বাৰৰ পৰা নাইন টু মাইনাছ কৰি দিয়া বাৰৰ পৰা নাইন টু মাইনাছ কৰিলে এইটো হৈ যাব থ্ৰী থ্ৰী ছেভেন ফ'ৰ এতিয়া চোৱা এইটো আমাৰ কি কৰিব লাগিব ইয়াৰ দুগুণ নেক্সট ষ্টেপত নমাই আনিব লাগিব থ্ৰী ইন টু টু এইটো হৈ যাব ছিক্স এতিয়া ছিক্সৰ সৌফালে এনে এটা সংখ্যা বহাব লাগিব যিটো সংখ্যাৰে এই গোটেইখিনিক পূৰণ কৰিব লাগিব এতিয়া ছিক্সৰ সৌপিনে আমি কি বহাব লাগিব এতিয়া পূৰণ কৰি চোৱা যাতে থ্ৰী ছেভেন ফ'ৰৰ ওচৰা ওচৰি হয় থ্ৰী ছেভেন ফ'ৰৰ ওচৰা ওচৰি হ'বলৈ হ'ব গ'লে এতিয়া আমাক কি পূৰণ কৰিব লাগিব ফাইভেৰে পূৰণ কৰি চোৱা ছিক্স ফাইভ ছ' ছিক্সটি ফাইভক ফাইভেৰে পূৰণ কৰিলে পাঁচ পাঁচ গুণে পঁচিছৰ পাঁচ হাতত দুই হয় পাঁচ ছয় গুণে ত্ৰিছ আৰু দুই থ্ৰী টু ফাইভ চ' থ্ৰী টু ফাইভ হৈ যায় এতিয়া ছিক্সেৰে কৰিছ ছিক্স ছিক্স ছয় ছয় গুণে ছত্ৰিছৰ ছয় সাতত তিনি ছয় ছয় গুণে ছত্ৰিছ আৰু তিনিয়ে এইটো হৈ যাব থ্ৰী নাইন থাৰ্টি নাইন হৈ যাব থ্ৰী নাইন ছিক্স হৈ গ'ল থ্ৰী নাইন ছিক্স টু থ্ৰী ছেভেন ফ'ৰতকৈ ডাঙৰ হয় ছ' সেইটো নহ'ব চ' আমাৰ ইয়াত ফাইভেৰে পূৰণ কৰিব লাগিব ছ' ইয়াত ফাইভেৰে পূৰণ কৰিলে ইয়াতো আমাৰ ফাইভ হ'ব ছ' এইটো হৈ যাব থ্ৰী টু ফাইভ এতিয়া মাইনাছ কৰি দিয়া ফ'ৰ্টিনৰ পৰা এইটো নাইন হ'ব ইয়াত ছিক্স থাকে ছিক্সৰ পৰা টু গ'লে এইটো ফ'ৰ হ'ব এতিয়া ফ'ৰ নাইন আৰু এটা নেক্সট এই ঘৰটো নমাই আনা ফ'ৰ নাইন এতিয়া চোৱা ফাইভৰ দুগুণ নমাই আনিবা ফাইভৰ দুগুণ নমাই আনিলে অকল যোনটো সৌফালে অংক থাকিব অকল এককৰ ঘৰৰ অংকটোৰ দুগুণ হ'ব চ' আমাৰ ফাইভৰ দুগুণ হ'লে এইটো টেন হ'ব টেনৰ কি ল'ব লাগিব এটা শূন্য ত' হাতত এক আছিল ত' এক আৰু এই ছয়ে এইটো হৈ যাব সাত সত্তৰ হৈ যাব এতিয়া সত্তৰৰ এইপিনে কি অংক বহাব লাগিব যাতে আমাৰ ফ'ৰ নাইন ফ'ৰ নাইন হৈ যায় এতিয়া নাইন আছে ইয়াতে নাইন থাকিলে কি হয় নাইন থাকিলে আমাৰ হাতেৰে পূৰণ কৰিব লাগে ছ' সাত সাত গুণ ঊনপঞ্চাছ হয় ছ' হাতেৰে পূৰণ কৰি চোৱা সাতশ সাতক হাতেৰে পূৰণ কৰি চোৱা সাতশ সাত পূৰণ সাত সাত আঠ গুণে ঊনপঞ্চাছৰ ন সাতত চাৰি সাতৰ শূন্য গুণ শূন্য চাৰি সাত আঠ গুণে ঊনপঞ্চাছ ত' হয় মিলি গ'ল ছ' ইয়াতে হৈ যাব আমাৰ ছেভেন ইয়াতে ছেভেন হ'লে ইয়াতো ছেভেন হৈ যাব ছ' এইটো ফ'ৰ নাইন ফ'ৰ নাইন মিলি গ'ল দেৱান টু ছেভেন ফ'ৰ ফ'ৰ নাইন ৰুট অভাৰ ওৱান টু ছেভেন ফ'ৰ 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 নাইন ইকুৱেল হৈ যাব আমাৰ থ্ৰী ফাইভ চেভেন প্লাছ মাইনাছ থ্ৰী ফাইভ চেভেন বুজি পালা এনেদৰে কৰিব লাগিব শৰণ পদ্ধতিৰে এতিয়া দশমিক সংখ্যা এটা লৈ লোৱা দশমিক সংখ্যা এটা বুজি লাঙৰ চাই লোৱা টু এইট থ্ৰী জিৰ' পইণ্ট টু ফ'ৰ এইটো এটা পূৰ্ণবৰ্গ হয় চ' ইয়াক প্ৰথমতে আমি সৌফালৰ পৰা জোৰ হিচাপে ভগাব লাগিব চ' এই এটা জ্বৰ এই এটা জোৰ আৰু এই এটা জোৰ এতিয়া চোৱা আঠাইছ আঠাইছৰ ওচৰাচৰি পূৰ্ণবৰ্গ সংখ্যা আমাৰ কি আছে পঁচিছ আছে চ' আমাৰ পাছেৰে পূৰণ কৰি ল'ব পাঁচ পাঁচ গুণে পঁচিছ চ' এইটো মাইনাছ কৰি দিয়া থ্ৰী হয় থ্ৰী থ্ৰী জিৰ' এতিয়া পাঁচত দুগুণে কিমান হয় দহ হয় এতিয়া ইয়াত কি পূৰণ কৰিব লাগিব যাতে আমাৰ থ্ৰী থ্ৰী জিৰ'ৰ ওচৰা ওচৰি হয় কিন্তু ইয়াতকৈ ডাঙৰ হ'ব নালাগে থ্ৰী পূৰণ কৰি দিয়া ওৱান জিৰ' থ্ৰী থ্ৰী পূৰণ কৰি দিয়া তিনি তিনি গুণে ন হৈ যায় এইটো শূন্য তিনি তিনিশ ন হৈ যায় তো ইয়াতকৈ বহুত কম হয় ত' চাৰে পূৰণ কৰি চোৱা ওৱান জিৰ' ফ'ৰ চাৰি চাৰি গুণে ষোল্ল ছয় সাতত এক শূন্য আৰু এক চাৰি এগুণ চাৰি এইটো চাৰি চাৰিশ ষোল্ল হৈ যায় এইটো ডাঙৰ হৈ যায় চ' এইটোৱেই হ'ব চ' ওৱান জিৰ' থ্ৰী ইয়াতো এটা থ্ৰী বহাই দিয়া চ' এতিয়া হৈ যাব থ্ৰী জিৰ' নাইন এইটো মাইনাছ কৰি দিয়া ওৱান টু টুৱেণ্টি ওৱান হয় আৰু এতিয়া পইণ্ট থকা ঘৰটো নমাইনা টু ফ'ৰ এতিয়া চোৱা তিনিৰ অকল এককৰ ঘৰৰ অংকটো দুগুণ কৰিব লাগিব এককৰ ঘৰ ঘৰৰ অংকটো তিনি আছে ত' এইটো হৈ যাব ছিক্স আৰু এইটো নহয় আনা ওৱান জিৰ' ছ' ওৱান জিৰ' ছিক্স এতিয়া ইয়াত কি সংখ্যাৰে পূৰণ কৰিলে আমাৰ এইটো টু ওৱান টু ফ'ৰ হৈ যাব এতিয়া ছয় একেবাৰে সহজ ইয়াত যদি আমি এটা দুই লগাই দিওঁ তেন্তে আমাৰ টু ওৱান টু ফ'ৰ হৈ যাব এইটো চাই লোৱা ওৱান জিৰ' ছিক্স টু ইয়াত দুইৰে পূৰণ কৰি দিয়া দুই দুগুণে চাৰি আৰু ছয় দুগুণে বাৰ বাৰৰ দুই হাতত এক শূন্য আৰু একে এক দুই এক গুণ দুই হৈ গ'ল ছ' ইয়াত এটা দুই বহাব লাগিব চ' এইটো যিহেতু এইটো পইণ্টৰ ঘৰ আমি নমাই আনিছোঁ ছ' ইয়াত এটা পইণ্ট হ'ব পইণ্ট টু ছ' এইটো টু ওৱান টু ফ'ৰ হৈ যাব ছ' দেভাৰ টু এইট থ্ৰী জিৰ' পইণ্ট টু ফ'ৰ ইকুৱেল হৈ যাব প্লাছ মাইনাছ ফাইভ থ্ৰী টু বুজি পালা ত' এই তিনিটা আছিল আমাৰ বৰগমূল উলিয়াৰ পদ্ধতি প্ৰথমটো আছিল অযুগ্ম সংখ্যাৰ বিয়োগ পদ্ধতি দ্বিতীয়টো মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতি আৰু তৃতীয়টো শৰণ পদ্ধতি এতিয়া এক্সাৰচাইজত চোৱা নাম্বাৰ ফাইভলৈকে হৈ গৈছিল আমাৰ এতিয়া নাম্বাৰ ছিক্সটো চোৱা কি আছে নাম্বাৰ ছিক্স নাম্বাৰ ছিক্সত কি কৈছে অযুগ্ম সংখ্যাৰ বিয়োগৰ সহায়ত তলৰ সংখ্যাবোৰৰ বৰগমূল নিৰ্ণয় কৰা এতিয়া আমি কৰিলোঁ অযুগ্ম সংখ্যা এতিয়া অযুগ্ম সংখ্যাৰ প্ৰথমটো মই কৰি দিছোঁ বাকী দুই নম্বৰটো চোৱা দুই নম্বৰটো উদাহৰণ হিচাপে লৈ মই বুজাই দিলোঁ এইমাত্ৰ তো তিনি নম্বৰ চাৰি আৰু পাঁচটো তোমালোকে নিজে কৰিবা মই এক নম্বৰটো কৰি দিছোঁ এক নম্বৰটো চোৱা হাণ্ড্ৰেড আছে চ' হাণ্ড্ৰেডৰ পৰা আমি প্ৰথমতে মাইনাছ কৰিব লাগিব ফাৰ্ষ্ট অযুগ্ম সংখ্যা ছ' ওৱান টু মাইনাছ কৰি দিয়া এইটো হৈ যাব নাইণ্টি নাইন এতিয়া নাইণ্টি নাইনৰ পৰা আকৌ নাইণ্টি নাইনৰ পৰা থ্ৰী মাইনাছ কৰিব লাগিব এতিয়া নাইণ্টি নাইনৰ পৰা থ্ৰী মাইনাছ কৰিলে হৈ যাব এইটো নাইণ্টি নাইণ্টি ছিক্স এতিয়া আকৌ নাইণ্টি ছিক্সৰ পৰা ফাইভ মাইনাছ কৰিব লাগিব এইটো হৈ যাব নাইণ্টি ওৱান আকৌ নাইণ্টি ওৱানৰ পৰা মাইনাছ কৰিব লাগিব ছেভেন চ' এইটো হৈ যাব নাইণ্টি ওৱানৰ পৰা ছেভেন গ'লে এইটো এইট্টি ফ'ৰ এতিয়া আকৌ এইট্টি ফ'ৰৰ পৰা মাইনাছ কৰিব লাগিব নাইন চ' এইটি ফ'ৰ মাইনাছ নাইন এইটো হৈ যাব ছেভেণ্টি ফাইভ আকৌ চেভেণ্টি ফাইভৰ পৰা মাইনাছ কৰিব লাগিব ইলেভেন চ' ছেভেণ্টি ফাইভ মাইনাছ ইলেভেন ছিক্সটি ফ'ৰ আকৌ ছিক্সটি ফ'ৰৰ পৰা মাইনাছ কৰিব লাগিব থাৰ্টিন চ' ছিক্সটি ফ'ৰ মাইনাছ থাৰ্টিন এইটো হৈ যাব ফিফটি ওৱান আকৌ ফিফটি ওৱানৰ পৰা মাইনাছ কৰিব লাগিব থাৰ্টিনৰ পিছত কি আহে ফিফটিন চ' ফিফটি ওৱান মাইনাছ ফিফটিন হৈ যাব থাৰ্টি ছিক্স এতিয়া থাৰ্টি ছিক্সৰ পৰা মাইনাছ কৰিব লাগিব ছেভেণ্টিন ছেভেণ্টিন গ'লে এইটো হৈ যাব নাইণ্টিন চ' নাইনটিনৰ পৰা ছেভেণ্টিনৰ পিছত কি আহে নাইণ্টিন ইকুৱেল জিৰ' এতিয়া আমাৰ জিৰ' আহি গ'ল এতিয়া ষ্টেপবোৰ হিচাপ কৰিব লাগিব ষ্টেপ কেইটা হ'ল এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা নটা দহটা ছ' আমাৰ এন্সাৰ হৈ যাব দহ এইটো আমি সকলোৱে জানো হাণ্ড্ৰেডৰ বৰগমূল টেন হয় ছ' দে ফৰ ইয়াত লিখি দিয়ে দে ৰুট অভাৰ হাণ্ড্ৰেড ইকুৱেল হৈ যাব প্লাছ মাইনাছ টেন বুজি পালা বাকীবোৰ তোমালোকে নিজে কৰিবা এতিয়া নাম্বাৰ ছেভেনত আহা ছেভেনত কি কৈছে মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে তলৰ সংখ্যাবোৰৰ বৰ্গমূল নিৰ্ণয় কৰা এতিয়া চোৱা মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতি আমি এইমাত্ৰ কৰিলোঁ ত' নাম্বাৰ এক নম্বৰটো চাগে হৈ গৈছে ছেভেন এইট ফ'ৰ এইটো চাগে বুজাই দিলোঁ ছেভেন এইট ফ'ৰ নেক্সট বেলেগ এটা লোৱা নাইন জিৰ' জিৰ' এইটোও জানা থাৰ্টি হৈ যাব নম্বৰ টু টো এতিয়া নম্বৰ থ্ৰী টু নাইন ওৱান ছিক্স নম্বৰ থ্ৰীটো লৈ লোৱা ছেভেন নাম্বাৰ ছেভেনৰ নাম্বাৰ থ্ৰী টো লোৱা টু নাইন ওৱান ছিক্স টু নাইন ওৱান ছিক্স ইয়াক টু নাইন ওৱান ছিক্স প্ৰথমতে দুইৰে যাব দুয়েৰে গ'লে ওৱান এইটো হৈ যাব ফ'ৰ এইটো হৈ যাব ফাইভ আৰু ইয়াত হৈ যাব এইট আকৌ দুয়েৰে যাব দুইৰে গ'লে এইটো চেভেন ইয়াত টু এইটিনত নাইন এতিয়া চোৱা দুয়েৰে আৰু নাযায় এইটো অযুগ্ম সংখ্যা আহি গ'ল এতিয়া তিনিৰে যাব তিনিৰে গ'লে ইয়াত হ'ব টু বাৰ ইয়াত হ'ব চাৰি ইয়াত হ'ব থ্ৰী আকৌ তিনিৰে যাব তিনিৰে গ'লে টু ফ'ৰ থ্ৰী ইয়াত চৌবিছত আঠ বাৰ আৰু ইয়াতে এবাৰ চ' এইট্টি ওৱান হয় এইটি ওৱান আমি জানো এইটো নাইন ইণ্টু নাইন হৈ যাব ছ' দেখাটো এনেদৰে লিখিবা ৰুট অ'ভাৰ টু নাইন ওৱান ছিক্স ইকুৱেল হৈ যাব ইয়াত আমাক কি কৈছে ধনাত্মক ল'ব দিছে মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে তলৰ সংখ্যাবোৰৰ বৰগমূল নিৰ্ণয় কৰা নাই আমাক অকল বৰগমূলৰ কথা কৈছে চ' আমি প্লাছ মাইনাছ টু দি দিম চ' প্লাছ মাইনাছ ইয়াত লৈ লোৱা যি ৰোট অভাৰ গোটেইখিনি পূৰণ কৰি দিয়া টু ইণ্টু টু ইণ্টু থ্ৰী ইণ্টু থ্ৰী ইণ্টু নাইন ইণ্টু নাইন ইয়াত জোৰা জোৰা আছে চ' এটা এটা ল'লে বৰগমূলটো উঠি যাব প্লাছ মাইনাছ টু ইন্টু থ্ৰীৰ এটা লোৱা থ্ৰী ইণ্টু নাইন এতিয়া পূৰণ কৰি দিয়া প্লাছ মাইনাছ টু ইনটু থ্ৰী ছিক্স ছিক্স ইণ্টু নাইন ফিফটি ফ'ৰ ছ' এইটোৰ বৰ্গমূল হৈ যাব আমাৰ ফিফটি ফ'ৰ বুজি পালা বাকীবোৰ নিজে কৰিবা নিজে কৰিব চেষ্টা কৰিবা অকল কনচেপ্টটো জানিব লাগে একেবাৰে সহজ হয় অংকবোৰ এতিয়া নেক্সট আহা নাম্বাৰ এইট তলৰ সংখ্যাবোৰৰ ধনাত্মক বৰ্গমূল উলিয়া অকল আমাক ধনাত্মক উলিয়াব দিছে ছ' নাম্বাৰ এইটত আহা নাম্বাৰ এইট এতিয়া আমাক পদ্ধতিৰ কথা কোৱা নাই ইয়াত কোনো এটা নিয়মৰ কথা কোৱা নাই ছ' আমি যিকোনো পদ্ধতিৰে উলিয়াব পাৰোঁ ছ' আঠ নম্বৰৰ অংককেইটা আমি উৎপাদক গোচৰখন পদ্ধতিৰে উলিয়াম ছ' এক নম্বৰত কি কৈছে এক নম্বৰত কি দিয়া আছে ফাইভ চেভেন ছিক্স চ' ফাইভ ছেভেন ছিক্সক প্ৰথমতে আমি উৎপাদক বিশ্লেষণ কৰি লওঁ ফাইভ ছেভেন ছিক্স হ'ব এইটো প্ৰথমতে দুইৰে যাব দুইৰে গ'লে এইটো টু এইট এইট হৈ যাব আকৌ দুইৰে যাব টু ওৱান ফ'ৰ ফ'ৰ হৈ যাব আকৌ দুইৰে যাব দুইৰে গ'লে ছেভেন টু হৈ যায় আকৌ দুইৰে যাব দুইৰে গ'লে থ্ৰী এইটো ছিক্স হৈ যায় এতিয়া থাৰ্টি ছিক্সৰ আমি জানো ছিক্স ইন্টু ছিক্স দেয়াৰ ফৰ ৰুট অ'ভাৰ ফাইভ ছেভেন ছিক্স ইকুৱেল হৈ যাব অকল ধনাত্মকটো উলিয়াব দিছে চ' আমি ধনাত্মকে ল'ম চ' ৰুট অ'ভাৰ টু ইণ্টু টু ইণ্টু টু ইণ্টু টু ইণ্টু ছিক্স ইণ্টু ছিক্স এতিয়া চোৱা যোৰা জোৰাৰ পৰা আমি এটা এটা ল'লে বৰগমূলটো উঠি যাব চ' এইটো যোৰাৰ পৰা আমি এটা দুই ল'ম টু ইন টু আকৌ এইটো যোৰাৰ পৰা আমি এটা ল'ম টু ইন টু আকৌ ইয়াৰ পৰা এটা ল'ম ছিক্স চ' আমাৰ এন্সাৰ হৈ যাব দুই দুই গুণে চাৰি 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 ছয় গুণে চৌব্বিছ চ' আমাৰ এন্সাৰ হৈ যাব টুৱেণ্টি ফ'ৰ ঠিক আছে এতিয়া নেক্সট আৰু এটা দুই নম্বৰটো তোমালোকে কৰিবা তিনি নম্বৰটো চাই লোৱা টু থ্ৰী জিৰ' ফ'ৰ টু থ্ৰী জিৰ' ফ'ৰ ইয়াক উৎপাদক বিশ্লেষণ কৰি দিয়া এইটো যুগ্ম সংখ্যা চ' দুইৰে যাব চ' দুইৰে গ'লে ইয়াত বাৰ হ'ব ওৱান জিৰ' ফাইভ আৰু ইয়াত টু বাৰশ বাৱন্ন বাৰ নহয় চৰি ইয়াত এঘাৰ হ'ব বাইছত যাব বাইছত এঘাৰ বাৰ এঘাৰ হ'ব এঘাৰশ বাৱন্ন আকৌ দুইৰে যাব দুইৰে পাঁচ বাৰ ইয়াত পোন্ধৰ সাত বাৰ ইয়াত বাৰ ছয় বাৰ আকৌ দুইৰে যাব দুইৰে গ'লে ইয়াত দুবাৰ সোতৰত আঠবাৰ আৰু ইয়াত টু এইট এইট আকৌ দুইৰে যাব দুইৰে গ'লে ওৱান ফ'ৰ ফ'ৰ এতিয়া চোৱা ওৱান ফ'ৰ ফ'ৰক আকৌ দুইৰে যাব দুইৰে গ'লে এইটো হ'ব ছেভেন টু আকৌ দুইৰে যাব দুইৰে গ'লে থাৰ্টি ছিক্স এতিয়া থাৰ্টি ছিক্সৰ আমি জানো ছিক্স ইন্টু ছিক্স ছ' ইয়াত চোৱা দেয়াৰ ফৰ ৰুট অভাৰ টু থ্ৰী জিৰ' ফ'ৰ ইকুৱেল হৈ যাব অকল প্লাছটো ল'ব গৈছে আমাক আমাৰ টু ইণ্টু টু ইণ্টু টু ইণ্টু টু তিনিটা জোৰ আছে আকৌ টু ইন্টু টু ইণ্টু ছিক্স ইণ্টু ছিক্স ইয়াত যোৰৰ পৰা অকল এটা এটা ল'বা এইটো যোৰৰ পৰা এটা এইটো যোৰৰ পৰা এটা আৰু এইটো যোৰৰ পৰা আৰু এইটো জোৰৰ পৰা চ' এটা এটা ল'বা চ' টু ইন্টু টু ইন টু টু ইন টু ছিক্স চ' দুই দুগুণে চাৰি চাৰি দুগুণে আঠ আঠ ছয়গুণে আঠচল্লিছ চ' ফৰ্টি এইট হৈ যাব ইয়াৰ এন্সাৰ বুজি পালা এতিয়া নেক্সট নাম্বাৰ নাইনত আহা নাম্বাৰ নাইনত কি কৈছে মান উলিয়া অৰ্থাৎ আমাক বৰগমূল উলিয়াব দিছে এক নম্বৰটো তোমালোকে নিজে কৰিবা এইটো ফ'ৰ হাণ্ড্ৰেড হয় একেবাৰে ইজি এইটো টুৱেণ্টি হ'ব বৰগমূল আৰু দুই নম্বৰটো চোৱা ছেভেন টু নাইন নম্বৰ নাইন দুই নম্বৰটো চোৱা ৰুট অভাৰ ছেভেন টু নাইন ইয়াতো আমাক নিয়মৰ কথা কোৱা নাই ছ' আমি যিকোনো এটা নিয়মেৰে কৰিলে হ'ল ছ' আমি উৎপাদক বিশ্লেষণ পদ্ধতিৰে কৰিম ছ' চেভেন টু নাইন ইয়াত চোৱা তিনিৰে যাব এইটো চ' ছেভেন টু নাইনক তিনিৰে গ'লে এইটো হৈ যাব টু ফ'ৰ আৰু থ্ৰী টু ফ'ৰ থ্ৰী আকৌ তিনিৰে যাব তিনিৰে গ'লে এইট ওৱান এইটি ওৱান এইটো আমি জানো নাইন ইন টু নাইন ছ' আমাৰ ইয়াৰ বৰগমূল হৈ যাব দেয়াৰ ফৰ ৰুট অভাৰ ছেভেন টু নাইন ইকুৱেল এইটো আমাক ধনাত্মক অকল বৰগমূল উলিয়াব দিছে ছ' প্লাছ মাইনাছ হ'ব প্লাছ মাইনাছ ৰুট অ'ভাৰ থ্ৰী ইণ্টু থ্ৰী ইন টু নাইন ইন্টু নাইন ইয়াত চোৱা এইটো এটা জ্বৰ এইটো এটা জ্বৰ চ' এটা এটা ল'ম আমি বৰগোমূল চিনটো উঠি যাব ৰুট অ'ভাৰ চিনটো প্লাছ মাইনাছ থ্ৰী ইণ্টু নাইন ছ' কিয় ল'ব প্লাছ মাইনাছ থ্ৰী ইন টু নাইন কিমান হয় টুৱেণ্টি চেভেন চ' টুৱেণ্টি চেভেন হৈ যাব নম্বৰ টুৰ এন্সাৰ এতিয়া নেক্সট আৰু এটা চাই লোৱা নাম্বাৰ ফ'ৰ টু নাম্বাৰ ফ'ৰটো আছে ওৱান জিৰ' এইট নাইন ওৱান জিৰ' এইট নাইন ছ' ওৱান জিৰ' এইট নাইনক উৎপাদক বিশ্লেষণ কৰি দিয়া তিনিৰে যাব তিনিৰে গ'লে এইটো থ্ৰী থ্ৰী ওৱান এইট ছিক্স হৈ যাব ছিক্স আৰু থ্ৰী থ্ৰী ছিক্স থ্ৰী এতিয়া আকৌ থ্ৰীৰে যাব থ্ৰীৰে ওৱান টু ওৱান এতিয়া চোৱা ওৱান টু ওৱান টু ওৱানৰ বৰগমূল কিমান হয় ইলেভেন চ' ইলেভেন ইন টু ইলেভেন হৈ যাব ওৱান টু ওৱান চ' দেভাৰ ওৱান জিৰ' এইট নাইন ইকুৱেল হৈ যাব প্লাছ মাইনাছ ৰুট অ'ভাৰ থ্ৰী ইণ্টু থ্ৰী ইনটো ইলেভেন ইন্টু ইলেভেন এতিয়া এইটো জোৰৰ পৰা এটা এ টো জোৰৰ পৰা এটা চ' প্লাছ মাইনাছ থ্ৰী ইণ্টু ইলেভেন চ' এনচাৰ হৈ যাব প্লাছ মাইনাছ থ্ৰী ইনটু ইলেভেন কিমান হয় থাৰ্টি থ্ৰী চ' থাৰ্টি থ্ৰী হৈ যাব নাম্বাৰ ফ'ৰৰ এন্সাৰ এতিয়া নেক্সট নাম্বাৰ টেনত আহা নাম্বাৰ টেনত কি কৈছে শৰণ পদ্ধতিৰে তলৰ সংখ্যাবোৰৰ ধনাত্মক বৰগমূল নিৰ্ণয় কৰা আমাক অকল ধনাত্মক বৰগমূল উলিয়াব দিছে আৰু নিয়মটো দিছে আমাক শৰণ পদ্ধতি চ' আমি শৰণ পদ্ধতিৰে উলিয়াব লাগিব এতিয়া নাম্বাৰ টেনত চোৱা নাম্বাৰ ওৱান আৰু নাম্বাৰ ফাইভ অংক দুটা মই এইমাত্ৰ একজাম্পল হিচাপে বুজাই দিলোঁ ছ' নাম্বাৰ টু আৰু নাম্বাৰ ফ'ৰ ফ'ৰ এই দুটা তোমালোকে নিজে কৰিবা মই নাম্বাৰ থ্ৰীটো বুজাই দিছোঁ নাম্বাৰ থ্ৰিত কি আছে নাম্বাৰ টেন নাম্বাৰ থ্ৰীত থ্ৰীত আছে ওৱান টু নাইন ছিক্স ছ' ওৱান টু নাইন ছিক্স প্ৰথমতে ইয়াক সৌফালৰ পৰা জোৰ হিচাপে ভগাব লাগিব ইয়াত এটা আৰু ইয়াত এটা দুটা জোৰ হ'ল এতিয়া বাৰৰ তলত আমাৰ পূৰ্ণবৰ্গ সংখ্যা কি আছে ন আছে ছ' ন নৰ বৰ্গ কি হয় নৰ বৰ্গ মূল থ্ৰী ছ' থ্ৰী ইনটু থ্ৰী এইটো নাইন হৈ যাব ছ' নাইন হ'লে এইটো বিয়োগ কৰি দিয়া এইটো ফ'ৰ নাইন ছিক্স এতিয়া নেক্সট ষ্টেপত থ্ৰীৰ দুগুণ ল'ব লাগে ছ' এইটো ছিক্স লৈ লোৱা এতিয়া ছিক্সৰ এইপিনে কি অংক বহাব লাগিব যাতে সেইটো অংক সেইটো অংকৰে এই সংখ্যাতোক পূৰণ কৰিলে ফ'ৰ নাইন ছিক্স হয় ছ' ইয়াত চোৱা এককৰ ঘৰত যিহেতু ছিক্স আছে ছ' আমি এইটো ছিক্সেৰে পূৰণ কৰি চাওঁ ছিক্স নাইবা ফ'ৰেৰে পূৰণ কৰিলে ছিক্স আহি যায় ছ' এইটো প্ৰথমতে আমি ছিক্সেৰে পূৰণ কৰি চাওঁ ছিক্সটি ছিক্সক ছিক্সেৰে পূৰণ কৰিলে ছয়শ গুণীয়া ছত্ৰিছৰ ছয় সাতত তিনি ছয়শ গুণীয়া ছত্ৰিছৰ তিনিয়ে থ্ৰী নাইন ছিক্স অঁ চৰি ইয়াত অলপ ভুল হৈছে চ' টুৱেলভৰ পৰা নাইন মাইনাছ কৰিলে এইটো থ্ৰী হৈ যায় ছ' এইটো থ্ৰী হৈ যাব থ্ৰী নাইন ছিক্স হ'ব ছ' ইয়াত ছিক্সেৰে পূৰণ কৰিলে এইটো থ্ৰী নাইন ছিক্স হয় ছ' ইয়াত যদি ছিক্স হয় ইয়াতো ছিক্স হ'ব চ' ছিক্স হ'লে থ্ৰী নাইন ছিক্স হৈ যাব এইটো এন্সাৰ মিলি গ'ল ছ' দে আৰয়াৰ ফৰ ৰুট অ'ভাৰ বাৰশ ছিয়ানব্বৈ ইকুৱেল হৈ যাব অকল ধনাত্মক ল'ব দিছে আমাক চ' অকল থাৰ্টি ছিক্স হৈ যাব ইয়াৰ এন্সাৰ এতিয়া নাম্বাৰ ইলেভেনত আহা নাম্বাৰ ইলেভেনত কি কৈছে তলৰ দশমিক সংখ্যাবোৰৰ ধনাত্মক বৰগমূল উলিওৱা এতিয়া দশমিক সংখ্যাৰ ধনাত্মক বৰগমূল উলিয়াব দিছে চ' আমি শৰণ পদ্ধতিৰে উলিয়াই দিম চ' ইয়াত চোৱা নাম্বাৰ ইলেভেনৰ ফ'ৰ নম্বৰ অংকটো এইটো মই মাত্ৰ এক্সাম্পল হিচাপে বুজাই দিলোঁ ত' বাকী থাকিল ওৱান টু থ্ৰী আৰু ফাইভ চ' ইয়াৰ পৰা মই যিকোনো দুটা কৰি দিছোঁ বাকী দুটা তোমালোকে নিজে কৰিবা চ' এক নম্বৰটো প্ৰথমতে চাই লোৱা থাৰ্টিন পইণ্ট ছিক্সটি নাইন ছ' থাৰ্টিন পইণ্ট ছিক্স নাইন ইয়াক জোৰ হিচাপে ভগাই লোৱা প্ৰথমতে এইটো জোৰ নেক্সট ডেটো ইয়াত চোৱা তেৰৰ ওচৰা ওচৰি তেৰতকৈ সৰু বৰ্গমূল কি আছে বৰ্গ সংখ্যা পূৰ্ণ বৰ্গ সংখ্যা নাইন হ'ব ছ' আমাৰ নাইনৰ বৰ্গ হ'ব থ্ৰী বৰগমূল চ' থ্ৰী ইনটো থ্ৰী এইটো হৈ যাব নাইন চ' নাইনটো বিয়োগ কৰি দিয়া এইটো ফ'ৰ হৈ যাব ফ'ৰ আৰু দশমিকৰ ঘৰটো নমাই অনা ছিক্স নাইন চ' দশমিকৰ ঘৰটো যেতিয়া নমাই আনিবা তেতিয়া ইয়াত এটা পইণ্ট হ'ব এতিয়া চোৱা থ্ৰীৰ দুগুণ লোৱা থ্ৰীৰ দুগুণ ছিক্স হ'ব এতিয়া ছিক্সৰ এইপিনে কি সংখ্যাৰে পূৰণ কৰিলে ফ'ৰ ছিক্স আমাৰ নাইন হয় ইয়াত এককৰ ঘৰৰ অংকত যিহেতু ন আছে চ' আমাৰ ন থাকিলে হয় থ্ৰীৰ বৰ্গ হ'ব নহ'লে ছেভেনৰ বৰ্গ চ' ছেভেনেৰে পূৰণ কৰি চাওঁ ছিক্সটি চেভেনক ছেভেনেৰে পূৰণ কৰি চোৱা আঠ আঠ গুণে ঊনপঞ্চাছৰ ন সাতত চাৰি আঠ ছয় গুণে বিয়াল্লিছ আৰু চাৰিয়ে এইটো হৈ যাব ছয়চল্লিছ ছ' এইটো মিলি গ'ল ছয়টো হ'ব চেভেন চ' ছিক্সটি চেভেন আৰু ইয়াত পইণ্টৰ পিছত হৈ যাব ছেভেন চ' ফ'ৰ ছিক্স নাইন এইটো মিলি গ'ল ছ' দে আৰয়াৰ ফ'ৰ ৰুট অ'ভাৰ থাৰ্টিন পইণ্ট ছিক্সটি নাইন ইকুৱেল হৈ যাব অকল ধনাত্মকটো ল'ব দিছে চ' আমাৰ থ্ৰী পইণ্ট ছেভেন হৈ যাব ইয়াৰ এন্সাৰ এতিয়া নেক্সট আৰু এটা কৰি দিছোঁ নাম্বাৰ থ্ৰীটো চাই লোৱা নাম্বাৰ থ্ৰী নাম্বাৰ থ্ৰিত কি আছে ওৱান ফ'ৰ ওৱান পইণ্ট ছিক্স ওৱান ছ' এইটো প্ৰথমতে জোৰ হিচাপে ভগাই লোৱা সুফালৰ পৰা এই এটা জোৰ এই এটা য'ৰ আৰু এই এটা য'ত ইয়াত চোৱা ওৱান আছে ছ' ওৱান থাকিলে আমাৰ ওৱানেই হ'ব ওৱানৰ বৰগমূল এইটো ওৱানেই হয় ছ' ওৱান ইন্টু ওৱান এইটো ওৱানেই হ'ব ছ' সেইটো জিৰ' থাকিব ইয়াতে ছ' সেইটো গঢ় নমাই অনা এইটো ফৰ্টি ওৱান হ'ব এতিয়া ওৱানৰ দুগুণ কি হয় টু এতিয়া টুৰ লগত আমাৰ কি পূৰণ কৰিলে ফৰ্টি ওৱান হ'ব এতিয়া টুৰ লগত যদি আমি ওৱান দিওঁ ওৱান হ'লে টুৱেণ্টি ওৱান হ'ব টুৱেণ্টি ওৱান ইণ্টু ওৱান টুৱেণ্টি ওৱান হ'ব আৰু ইয়াত টু দিলে ফৰ্টি ফ'ৰ হৈ যাব চ' ইয়াত আমাক ওৱান দিব লাগিব চ' ওৱান ইন্টু ওৱান এইটো টুৱেণ্টি ওৱানেই হ'ব আৰু ইয়াতো এটা ওৱান হৈ যাব ছ' টুৱেণ্টি ওৱান গ'লে ইয়াতে অকল টুৱেণ্টি থাকিব এতিয়া দশমিকৰ ঘৰটো নমাই অনা ছিক্স ওৱান এতিয়া ইয়াতো এটা পইণ্ট হ'ব যেতিয়া দশমিকৰ ঘৰটো নমাই আনিবা তেতিয়া এটা পইণ্ট হৈ যাব এতিয়া নেক্সট ষ্টেপত চোৱা ওৱানৰ দুগুণ ল'ব লাগিব ওৱানৰ দুগুণ ল'লে অকল এককৰ ঘৰৰ অংকটোৰ দুগুণ ল'ব লাগে ছ' ওৱানৰ দুগুণ ল'লে ইয়াত হৈ যাব টু আৰু ইয়াতো টু হৈ যাব এতিয়া টুৱেণ্টি টুৰ সোঁফালে আমাৰ এনে এটা অংক বহাব লাগিব যোনটো অংকৰে এই সম্পূৰ্ণ সংখ্যাটোক পূৰণ কৰিলে টু জিৰ' ছিক্স ওৱান হয় এতিয়া ওৱান আছে চ' ওৱান থাকিলে নাইনেৰে পূৰণ কৰিব লাগিব নহ'লে ওৱানেৰে চ' আমি নাইনেৰে কৰি চাওঁ প্ৰথমতে টু ইন টু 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 নাইন ইণ্টু নাইন ন নগুণে একাশীৰ ওৱান হাতত এইট আৰু ন দুগুণে ওঠৰ ওঠৰ আৰু আঠে হৈ যাব চৌব্বিছৰ ছৰি ওঠৰ আৰু আঠে এইটো ছাব্বিছৰ ছয় আৰু হাতত থাকিব টু ন দুগুণে ওঠৰ আৰু টুৱে এইটো বিছ হৈ যায় চ' হৈ যায় এইটো নয়েৰে পূৰণ কৰিলে এইটো হৈ যাব চ' ইয়াত এটা নাইন আহি যাব ছ' টু জিৰ' ছিক্স ওৱান চ' মিলি গ'ল দে আৰ ফৰ ৰুট অ'ভাৰ ওৱান ফ'ৰ ওৱান পইণ্ট ছিক্স ওৱান ইকুৱেল অকল ধনাত্মকটো হ'ব চ' ইলেভেন পইণ্ট নাইন হৈ যাব ইয়াৰ আনচাৰ বুজি পালা ত' বাকী দুটা থাকিল বাকী দুটা তোমালোকে নিজে কৰিবা কৰিব চেষ্টা কৰিবা নেক্সট আহা নাম্বাৰ টুৱেলভত এতিয়া নাম্বাৰ টুৱেলভত কি কৈছে এটা বৰ্গৰ কালি ফাইভ নাইন জিৰ' পইণ্ট ফ'ৰ নাইন বৰ্গৰ চেণ্টিমিটাৰ হ'লে ইয়াৰ বাহুৰ দিশ নিৰ্ণয় কৰা এতিয়া চোৱা বৰ্গৰ কালি দিয়া আছে বৰগৰ কালি বৰ্গৰ কালি ইকুৱেল দিয়া আছে ফাইভ নাইন জিৰ' পইণ্ট ফ'ৰ নাইন এইটো চেণ্টিমিটাৰ স্কুৱেৰ এতিয়া বৰগৰ কালিৰ ফৰ্মুলা কি আছে বাহু স্কুৱেৰ চ' বাহু স্কুৱাৰ ইকুৱেল ফাইভ নাইন জিৰ' পইণ্ট ফ'ৰ নাইন এতিয়া এইটো চেণ্টিমিটাৰ স্কুৱেৰ হ'ব এতিয়া চোৱা বাহু স্কুৱাৰ আছে বাহু ল'লে আমাৰ স্কুৱাৰটো উঠাই দিলে ইয়াতে ৰুট অ'ভাৰ আহি যাব চ' ফাইভ নাইন জিৰ' পইণ্ট ফ'ৰ নাইন চেণ্টিমিটাৰ এতিয়া ইয়াক হৰণ পদ্ধতিৰে এইটো বৰগমূল উলিয়াই দিয়া ফাইভ নাইন জিৰ' পইণ্ট ফ'ৰ নাইন জোৰ হিচাপে ভগাই লোৱা এইটো এটা জোৰ এইটো এটা জোৰ আৰু এইটো এটা চ' ইয়াত চোৱা পাঁচ আছে পাছৰ তলত আমাৰ পাছৰ ওচৰা ওচৰি বৰগমূল পূৰ্ণ বৰ্গৰ সংখ্যা কি আছে ফ'ৰ আছে চ' ফ'ৰৰ বৰগমূল টু হ'ব টু ইন টু টু ফ'ৰ চ' ফ'ৰটো মাইনাছ কৰি দিয়ে ওৱান ওৱান নাইন জিৰ' এতিয়া ইয়াত দুগুণ ল'ব লাগিব ছ' টুৰ দুগুণ হ'ব ফ'ৰ এতিয়া ফ'ৰৰ সৌফালে কি অংক বহালে যোনটো অংকৰে আমি এই সম্পূৰ্ণ সংখ্যাটোক পূৰণ কৰিলে ও ওৱান নাইন জিৰ'ৰ ওচৰা ওচৰি হয় বা ওৱান নাইন জিৰ' হয় চ' এতিয়া এইটো কি সংখ্যা এটা বহাব লাগিব এইটো ফাইভ বহাই চোৱা ফাইভ বহালে কি হয় এইটো ফ'ৰ ফাইভ এইটো ফাইভ বহালে হৈ যাব পঁচিছ পঁচিছৰ পাঁচ বিছ আৰু পঁচিছ বাইছ দুশ পঁচিছ হৈ যায় দুশ পঁচিছ ইয়াতকৈ বেছি চ' চাৰিৰে কৰি চোৱা ফ'ৰ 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 চাৰি চাৰিগোণা ষোল্ল ছয় সাতত এক চাৰি চাৰিগুণ ষোল্ল একে সোতৰ ওৱান ছেভেণ্টি ছিক্স হৈ যায় চ' ফ'ৰ দি দিয়া ইয়াতে ফ'ৰ হৈ যাব চ' ইয়াতে ফ'ৰ হ'ব চ' ওৱান চেভেণ্টি ছিক্স ওৱান ছেভেণ্টি ছিক্স এইটো বিয়োগ কৰি দিয়া সেইটো হৈ যাব ফৰ্টিন এতিয়া দশমিকৰ ঘৰটো নমাই আনা ফ'ৰ্টি নাইন দশমিকৰ ঘৰ যেতিয়া নমাই আনিবা ইয়াতে এটা দশমিক হ'ব এতিয়া চোৱা চাৰি দুগুণ এককৰ ঘৰৰ অংকটোৰ দুগুণ ল'ব লাগে চাৰিৰ দুগুণে হ'ব এইটো আঠ আৰু ইয়াতে চাৰিয়ে থাকিব এতিয়া ফ'ৰ এইটৰ এইপিনে এনে এটা অংক বহোৱা যোনটো অংকৰে সংখ্যাতক পূৰণ কৰিলে ওৱান ফ'ৰ ফ'ৰ নাইন হৈ যায় এতিয়া নাইন আছে চ' নাইন থাকিলে কি হ'ব থ্ৰী ল'ব লাগিব নহ'লে সাত ল'ব লাগিব ছ' ইয়াত থ্ৰী লৈ চাওঁ প্ৰথমতে ফ'ৰ এইট থ্ৰী তিনি তিনি গুণে ন তিনি আঠ গুণে চৌব্বিছৰ চাৰি সাতত দুই তিনি চাৰি গুণে বাৰ আৰু দুই চৈধ্য চ' মিলি যায় চ' ইয়াত হৈ যাব থ্ৰী থ্ৰী হ'লে এট পইণ্টত থ্ৰী এইট ওৱান ফ'ৰ ফ'ৰ নাইন মিলি গ'ল চ' দে আৰ বাহু ইকুৱেল হ'ব টুৱেণ্টি ফ'ৰ পইণ্ট থ্ৰী চেণ্টিমিটাৰ বুজি পালা এতিয়া নেক্সট আহা নাম্বাৰ থাৰ্টিনত নাম্বাৰ থাৰ্টিনত কি কৈছে এটা কোঠাত মুঠতে এশ ঊনসত্তৰজন ছাত্ৰ ছাত্ৰী আছিল ছাত্ৰ ছাত্ৰীকেইজনক এনেদৰে শাৰী থিয় হ'বলৈ কোৱা হ'ল যাতে শাৰীৰ সংখ্যা যিমান প্ৰতিটো শাৰীতে সিমানজনকৈ ছাত্ৰ ছাত্ৰী থাকে তেওঁলোকে গঠন কৰা শাৰীৰ সংখ্যা উলিয়াওঁ এতিয়া আমাক শাৰীৰ সংখ্যাটো ধৰি ল'ব লাগিব ধৰা হ'ল শাৰীৰ সংখ্যা শাৰীৰ সংখ্যা ইকুৱেল এক্স ত' ইকুৱেল হৈ যাব শাৰীৰ সংখ্যা ইকুৱেল কি আছে প্ৰতিটো শাৰীত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা প্ৰতিটো শাৰীত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা এতিয়া প্ৰশ্ন মতে কি হ'ব প্ৰশ্ন মতে প্ৰশ্নমতে হ'ব চোৱা শাৰীৰ সংখ্যা পূৰণ প্ৰতিটো শাৰীত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা ইকুৱেল হ'ব মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা এতিয়া শাৰীৰ সংখ্যা আমি ধৰিছোঁ এক্স চ' এক্স এক্স পুৰণ পুৰণ প্ৰতিটো শাৰীত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো আমাৰ এক্সে হ'ব যিহেতু শাৰীৰ সংখ্যা আৰু প্ৰতিটো শাৰীত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা সমান চ' আমাৰ এইটো এক্সেই হ'ব চ' এক্স ইনটো এক্স ইকুৱেল হ'ব মোৰ ছাত্ৰ ছাত্ৰী কিমানজন আছে ওৱান ছিক্সটি নাইন ছ' এক্স ইন্টু এক্স এক্স স্কুৱাৰ ইকুৱেল ওৱান ছিক্সটি নাইন এতিয়া চোৱা স্কুৱাৰটো যদি আমি উঠাই দিওঁ এতিয়া এক্স ইকুৱেল হৈ যাব ৰুট অভাৰ ওৱান ছিক্সটি নাইন এতিয়া ওৱান ছিক্সটি নাইনৰ বৰগমূল কি হয় এক্স ইকুৱেল ওৱান ছিক্সটি নাইনৰ বৰগমূল হ'ব থাৰ্টিন চ' ৰুট অভাৰ থাৰ্টিন ইন্টু থাৰ্টিন হৈ যাব ছ' দে ফৰ এক্স ইকুৱেল হৈ যাব এটা এইটো জোৰৰ পৰা এটা আনিলে বৰকমূলটো উঠি যাব চ' ইয়াৰ এন্সাৰ হৈ যাব থাৰ্টিন চ' নাম্বাৰ ফৰ্টিনটো তোমালোকে নিজে কৰিব চেষ্টা কৰিবা নাম্বাৰ থাৰ্টিনৰ সৈতে একে হয় ছেম অংক ছ' ইয়াতে আমাৰ অনুভেন চি টু শেষ হৈ গ'ল আৰু নেক্সট ক্লাছত আমি অনুভেন ডি টু আলোচনা কৰিম থেংক ইউ